So hello, good morning and welcome back to my YouTube channel. This is Chandan from Guwahati. Aru aji hol 14 tarikh January 14 tarikh aru aji hol uruka ahomiyar eta dangor utkhob bihu ane mag bihu ahakali mag bihu aji uruka mokor songkranti. So mokor songkranti dina khon amar ahomiya manuh gole ki kore pura mane khana khai aji rati bahut mane khana hobo. তো সেইটো কাৰণে মানুহে আজি বহুত এতিয়া বজাৰত পুৰা ভিৰ এতিয়া আমি মই ইয়াৰ পৰা মই গুৱাহাটীত আছোঁ আৰু মই এতিয়া যাম উজান বজাৰ ঘাটত এতিয়া মানে তাতে মাছ বিক্ৰী কৰে চ' তাতে কেনেকুৱা ধৰণৰ মাছৰ বজাৰৰ পৰিৱেশ আৰু গোটেইখন বজাৰ গোটেইখিনি আপোনালোকক দেখাম আৰু ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ আৰু ইয়াৰ পৰা গৈ থাকিম আৰু এতিয়া মই ঘৰত আছোঁ এই চাহ খাব লৈছোঁ এইটো এইটো লাল চাহ আৰু এইফালে বিস্কুটৰ ভাণ্ডাৰটো হ'ল এইটো ডাইজেষ্টিভ বিস্কুট আছে ইয়াতে আৰু আছে এইটো কি বিস্কুট আছে হা টপ হাৰ্ভ বিস্কুট দুই ধৰণৰ বিস্কুট আছে তো এতিয়া মই এইটো ডাইজেষ্টিভ বিস্কুট খাম ডাইজেষ্টিভ বিস্কুট খাই পেলাই ইয়াৰ পৰা ওলাই যাব আৰু এইটো লালচাহত অলপ মৌ দি দিছোঁ নেমু দি দিছোঁ চেপি মজা খাই মেলি ওলাই যাম আৰু আগত মই এতিয়া মোৰ লগত যাওঁ বিটুক লগ ধৰিম আমি দুইজনে উজান বজাৰ ঘাটলৈকে যাম বলক দেখাই আছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াৰ পৰা এই আমাৰ আজি লগত বিটু দাস বিটু আৰু মই আমি দুইজনে যাম এতিয়া হেৰিলৈকে উজান বজাৰলৈকে সকলো গৈ থাকোঁ নেকি দেৰি নকৰোঁ আৰু 8টা বাজিব হ'ল বলক দেখাই আছোঁ একদম ফুল এক্সাইটমেণ্ট তো ফাইনেলি উজান বজাৰ ঘাট আহি পাই গ'লোঁ আমি দুইজনে এতিয়া উজান বজাৰৰ ঘাটত পুৰা ভিৰ লাগি আছে পুৰা পুলিচ চুলিচ ভৰ্তি হৈ আছে ইয়াতে আজি কোনোবা মিনিষ্টাৰ আহিছে নেকি মানে ইয়াতে পুৰা পুলিচৰ পৰা চিকিউৰিটি হেৰি লগাইছে আৰু আৰ্মি চাৰ্মি পুলিচ চুলিচ চব আছে গম নাপাওঁ এতিয়া কোনে আহিছে কিন্তু কোনোবা মিনিষ্টাৰ আহিছে সেইটো কাৰণে ইয়াতে আৰ্মি পুলিচ ভৰ্তি হৈ আছে আৰু ইয়াতে চাগে এই আৰু এতিয়া আমি বজাৰখনৰ ভিতৰলৈকে গৈ আছোঁ সকলক দেখাই আছোঁ আগত এইয়া ভণ্টি এয়া মাছ লৈছে কি কি মাছ ওলাই এইটো ভকুৱা আৰু চিতল বঢ়িয়া খানা মানে জবৰদস্ত আপোনাৰ ব্লগটোৰ নাম কৈ দিব মোৰ ব্লগটোৰ নাম হ'ল চন্দন ডি এ এক গুৱাহাটী চন্দন ডি এ এক গুৱাহাটী পিঠা কি কি হেৰি আছে মানে ভেৰাইটি চাউল আৰু পানী চাউল আৰু পানী মানে কেনে চাউলটো দি কিনে পানী কিনে দি দি কিনে জুইত সেকি দিলে হৈ যায় অঁ আচ্ছা এইটো কিমান কৰি দাম কিমান এইটো দামটো আপোনাৰ 50 টকা সত্তৰ টকা আচ্ছা এইটো অলপ বাঁহটো ডাঙৰ আছে অলপ সেইটো 70 টকা কি চাউলেৰে বনাই এইটো বৰা চাউল বৰা চাউলেৰে অঁ অঁ কিমান কিমানমান এইডালত কিমানমান হেৰি হ'ব মানে কেইজনে খাব পাৰিব এইখিনি দুজনে পাৰিব দুজনে অঁ বহুত ডাঙৰ ডাঙৰ মাছ ওলাইছে বোলো আগত যাই পেলাই দেখাই আছোঁ বহুত এটা বহুত ডাঙৰ এটা মাছ ওলাই এইটো ভকুৱা নেকি এইটো এই মাছটো দেখাই আছোঁ বোলো এতিয়া তাতে আগত যাওঁ কলত নামি পেলাই ডাঙৰ
22 কেজি ওজনৰ ভকুৱা হয় এইটো দেখিছে এইটো দাম কিমান দাম 1400 এইয়া দাদা দাদা ভোগালীৰ পৰা হেৰি কৰিছে ন আজি আজি আয়োজন তো মানে আপুনি এইটো কি আৰি মাছ ল'লে নেকি কচ মাছ কিমান ওজনৰ 10 কেজি 200 বা বঢ়িয়া বিহুৰ শুভেচ্ছা থাকিল শীতল মাছ কিমান কৰি 800 কেজি আছো 3 কিলো চাইজ বহুত দাম কৈছে দেখোন দাম বাঢ়িছে বিহুৰ এই নহয় ইমান দাম বিকি আছে লৈ আছে কাষ্টমাৰ কম কৰিব লাগে ইমান বেছি দামটো অলপ বেছি হৈছে ইমান দাম আমি কিনিছোঁ বেছিকে বেছিটো বিকিব লাগিব ঠিকে আছে বাৰু এইটো কি মাছ দাদা এইটো শীতল মাছ ল'লে কিমান কৰি ল'লে দাদা 750 বিহু শুভেচ্ছা থাকিল ভালকে বঙালী আপোনালোকৰ থাকিল মই অলপ লাইভত আহিম হা মোক অলপ উঠাই দিয়ক মোক অলপ উঠাই দিয়ক থাকিলে কিমান কিমান ওজনৰ ল'লে এইটো 8 কিলো 8 কিলো 8 কিলো এইটো আৰি মাছ বঢ়িয়া বিহুৰ শুভেচ্ছা থাকি ধন্যবাদ থেংক ইউ এইটো লৈ ল'লো ফাইনেলি শীতল মাছ 2 কেজি 2 কেজি 800 পতাই আছে এই মানে মুখা মুখা কৈয়ে আছে ই অলৰেডি তো ফাইনেলি মাছ চাছ লৈ ল'লো এতিয়া আগলৈকে গৈ আছোঁ চাওঁ কিবা দৈ চৈ কিবা ক্ৰীম চ্ৰীম পাওঁ নেকি সেইটো লৈ যাব দিছে ক্ৰীম কি এইটো কিমান হ'ব ক্ৰীমটো এইটো ক্ৰীম ৰামদিয়াৰ ক্ৰীম ৰামদিয়াৰ ক্ৰীম 590 কৰি লিটাৰ হিচাপত ল'লোঁ কেজি একুৱা ল'লোঁ আৰু আৰু মহৰ দৈ আছে ইয়াতে মহৰ দৈ 160 টকা বুলি কৈছে লওঁ নেকি তো এইটো লৈ ল'লোঁ দৈ লৈ ল'লোঁ 1 লিটাৰ এইটো ল'লোঁ 150 টকা কৰি ৰামদিয়াৰ দৈ এতিয়া ঘৰত যাই পেলাই খালে গম পাম আৰু ৰামদিয়াৰ এতিয়া হেৰি আচল হেৰিটো পাতটো গম পাম আৰু ৰোড ছেফটিৰ কাৰণে এটা মানে প্ৰগ্ৰেম এটা পাতিছে ইয়াতে পুলিচ চুলিচ আছে ইয়াতে দ্বিতীয় মানুহ আছে চাগে এইটো এটা ভাল পদক্ষেপ লৈছে তেওঁলোকে মানুহ অসচেতন হ'ব লাগে ড্ৰাইভিং কৰোঁতে তো মাছ লৈ ল'লোঁ বজাৰ কৰি ল'লোঁ এইফালে বিকুৰ লৈ ল'লে ক্ৰীম লৈ ল'লে কাঠ আলু লৈ ল'লে এতিয়া আমি ইয়াৰ পৰা উভতি গৈ আছোঁ ঘৰলৈ যাম ঘৰত যাই ভিডিঅ' এডিটিং চেডিটিং কৰিম
কৰি পেলাই আপোনালোকক এইটো ভিডিঅ' দেখাই আছোঁ এতিয়া। তো আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিলে, ভাল লাগিছে যদি লাইক শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিব, নতুনকৈ আহিছে যদি এতিয়া ছাবস্ক্রাইব কৰি লওক। তো ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ, থেংকছ ফৰ ৱাচিং।